সকলো ভিউয়াজলৈ মোৰ আখালৰ তৰফৰ পৰা ফাকুৱা বিশেষ শুভেচ্ছা প্ৰেৰণ কৰিলোঁ, লগতে সদৌ অসমবাসী ৰাইজলৈ। আজি মই এবিধ সুস্বাদু যিটো আফুগুটি দি মাছৰ ব্যঞ্জন বনাইছিলোঁ আৰু সেই মাছৰ ব্যঞ্জনটোৰ লগতে এই ব্যঞ্জনবিধ ৰান্ধোঁতে মই ব্যৱহাৰ কৰিছিলোঁ এডাল টাইপড। এই টাইপডডাল আজি দুদিনমানৰ আগতে কিনিলোঁ আৰু ভাবিলোঁ আনবক্সিং আপোনালোকৰ আগতে কৰোঁ, আৰু মাত্ৰ মই আনবক্সিংহে কৰিছোঁ। এই টাইপডডাল আজি ব্যৱহাৰ কৰিলোঁ, তাৰপিছত মই যেতিয়া ব্যৱহাৰ কৰিম টাইপডডালৰ বিষয়ে সকলোখিনি কথা ক'ম, ভাল হয় বেয়া হয় কেনে পাইছোঁ গোটেইখিনি কথা। কেৱল মই ভাইটিটোক খুলিবলৈ দিলোঁ আৰু মই মোবাইলেৰে ভিডিঅ'টো কৰি ৰাখিলোঁ। আপোনালোকৰ নিশ্চয় আছে, মোৰ কিন্তু এইটোৱে প্ৰথম এটা সুন্দৰ টাইপত কিনিলোঁ বুলি ক'ব লাগিব। আজি মই ভাল পালোঁ, পিছৰখিনি নিশ্চয় ক'ম। আপোনালোকে ইমান দিন মোৰ ভিডিঅ'বিলাক দেখি আহিছে আৰু সেই ভিডিঅ'বিলাক লৰি থাকে নহয়নে, প্ৰত্যেকৰে অসুবিধা হয়, বহুতে মোক কৈছিল আৰু মই ভবা নাছিলোঁ এনেকুৱা টাইপৰ এডাল কিনিম বুলি। সৰু টাইপৰ এডাল আছিল আৰু সেইডালে কাম চলাই আছিলোঁ আৰু মই সঁচাকৈ গোটেইখিনি ক'ম। প্ৰথম আজি ৰেচিপিটো এইবিধ বনালোঁ, তাৰপিছত যেতিয়া বনাম আপোনালোকক টাইপডৰ বিষয়ে সকলো ক'ম। এতিয়া আহক আমি চাওঁ কি ৰেচিপি বনালোঁ। আপোনালোকে নিশ্চয় গম পাইছে মই কৈছিলোঁ ভিডিঅ'টো আৰম্ভণিতে আফুগুটি দি বনোৱা এবিধ মাছৰ ব্যঞ্জনৰ কথা, আৰু এইবিধেই সেইবিধ মাছৰ ব্যঞ্জন আৰু যিবিধ সঁচাকৈ সুস্বাদু হোৱাৰ লগতে আমাৰ স্বাস্থ্যৰ কাৰণেও বহুত উপকাৰী। আৰু কণবিলাহীৰ জুতি কথাটো মই নকওঁৱেই। এতিয়া আহক ভিডিঅ'টো মাজলৈ কেনেকৈ বনাইছিলোঁ তাকে চাওক। যিকোনো ৰৌ বাহু আপোনালোকৰ লোকেল মাছো ল'ব পাৰে, মই চালানী মাছ 4 পিচ লৈ লৈছোঁ আৰু তাত প্ৰথমতে দি দিলোঁ হালধি, অকণমান নিমখ আৰু নিমখ হালধি ভালদৰে এনেকৈ সানি ল'ব। আৰু কম পৰিমাণত মই জলকীয়া গুড়ি অলপ ছটিয়াই দিছোঁ। এইটো ৰঙৰ কামেই নহয়, এই ৰঙৰ অলপহে কাম কৰে কিন্তু ইয়াৰ জ্বলাটো অলপ বেছি হয়। আপোনালোকে ইয়াত কেঁচা জলকীয়াও দিব পাৰে, ৰংগুড়ি দিলে ৰংটো অকণমান ভাল হয় আৰু মাছ টুকুৰা ৰংটো সুন্দৰ হ'বৰ কাৰণে কম পৰিমাণত মিঠাতেল মই এনেদৰে সানি দিলোঁ। আৰু এইখিনি আমি বাকীখিনি যোগাৰ কৰালৈকে এনেদৰে থৈ দিছোঁ। পুনৰ আপোনালোকক কওঁ, আপোনালোকে যিকোনো মাছ ব্যৱহাৰ কৰিব পাৰিব। এয়া আপোনালোকে নিশ্চয় চিনি পাইছে, এইবিধে আমি খচখচ বুলি কওঁ, পপি গুটি বুলি কওঁ, নতুবা আফুগুটি বুলিও ক'ব পাৰি। আফুগুটি এবুল চামুচখনেৰে 1 চামুচ দিলোঁ আৰু নহৰু আদা হালধি তাত দি দিছোঁ আৰু এয়া জিৰা গুড়ি একেবাৰে আধা চামুচো নহয়, কম পৰিমাণত অকল এটা সুগন্ধৰ বাবেহে দি দিছোঁ। এইখিনি নিদিলেও হয়, তেতিয়াও ভাল হয়। ধনিয়া আপোনালোকক মই একেবাৰে সন্মুখলৈ আনি দেখুৱাইছোঁ, কিমান অকণমান আগটোতহে অলপমান দি দিছোঁ, তেনেকৈ ধনিয়াও দিলোঁ আৰু এইখিনি এবাৰ ধুনীয়াকৈ মিক্সিটোত পিহি ল'লোঁ। আৰু এয়া দেখিছে খুব ধুনীয়াকৈ আমি যিখিনি আফুগুটি লৈছিলোঁ সেইখিনি ধুনীয়াকৈ এটা পেষ্ট হৈ গ'ল আৰু বিশেষ আমাৰ একো দৰকাৰ নাই। তাৰপিছত তেল আপোনালোকে মাছ ফ্ৰাই কৰিবৰ কাৰণে যিমান পাৰে সিমানখিনি নিজৰ পচন্দমতে দিব। মই টেবুল চামুচখনেৰে প্ৰায় 2 টেবুল চামুচতকৈ কিন্তু অকণমান কমহে হ'ব সিমানখিনি তেল দিছোঁ আৰু মাছখিনি ফ্ৰাই কৰি ল'ম। আৰু মাছখিনি 5 মিনিটৰ সময়ৰ কাৰণে মই এনেদৰে এটা ছাইড সিজিবলৈ থৈ দিছিলোঁ, তেতিয়া মাছ ভাঙি নাযায় আৰু এনেধৰণৰ ৰং হয় আপোনালোকে দেখিছে। আৰু বেছিকৈ সিজিলে আৰু সুন্দৰ ৰং হৈ আহি থাকিব। বহুত বেছি আচলতে ফ্ৰাই নকৰোঁ, বেছি টাইটকৈ ফ্ৰাই কৰিলেও খাবলৈ ভাল হয় কিন্তু আপোনালোকে আফুগুটি বা সৰিয়হ দিলে বহুত বেছি আমি টাইটকৈ ভাজিব নালাগে। আৰু এইটো জোখতে আমি মাছখিনি তেলৰ পৰা কাঢ়ি থ'ব পাৰোঁ। তেলৰ পৰা কঢ়া হৈ গ'ল, আমি ইয়াত আৰু একো তেল নিদিওঁ, তাতে মই দিলোঁ চফ দুটামান। চফ দিলে এটা মিঠা সুগন্ধ আহে আৰু এটা পিঁয়াজ লৈছিলোঁ, তাৰে এফাল ইয়াত পিঁয়াজ এনেদৰে দি দিছোঁ। আপোনালোকে পিঁয়াজৰ চাইজকেইটা চাওক, একেবাৰে মিহি ধৰণে কাটিছিলোঁ
আৰু যিটো পেষ্ট বনাই লৈছিলোঁ আফু গুটি নহৰু আদা আৰু তাত দেখিছিল আপোনালোকে কম পৰিমাণত মছলাও দিছিলোঁ আপোনালোকে জলকীয়া খাই ভাল পালে তাত ইচ্ছা অনুসৰি জলকীয়া দিব পাৰে কেঁচা জলকীয়া দিয়ে শুকান জলকীয়া দিয়ে সেইটো সম্পূৰ্ণ নিজৰ ওপৰত কথা আৰু দি দিলোঁ নিমখ তাৰ পিছত দেখিছে এখিনি আমি সিজিবলৈ দিম পিঁয়াজটো ধুনীয়াকৈ কটাৰ কাৰণে এটা সুন্দৰ ৰং আহে আৰু যিখিনি পেষ্ট ৰৈ গৈছিল সেইখিনিত পানী অকণ দি দিলোঁ জলকীয়া জ্বলাটো কম হ'ব বুলি ভাবি আৰু অলপমান জলকীয়া গুড়ি তাত দি দিলোঁ মই ঘৰত খুন্দি লোৱা জলকীয়া গুড়ি হয় আপোনালোকে বজাৰৰ ৰং গুড়াটো দিলে ইয়াৰ ৰং এটা বেলেগ পাব কিন্তু আফুগুটিৰ ৰংটো নিজস্ব থাকক বুলি ভাবিয়ে মই তাত ৰং গুড়া দিয়া নাই আৰু ৰং গুড়া আমাৰ শৰীৰৰ কাৰণে ইমান ভালো নহয় তাৰপিছত আপোনালোকে দেখিছে কণ বিলাহী কেইটামান দি দিলোঁ যিখিনি লৈছিলোঁ অলপ সৰহকৈ দিছোঁ টেঙা ভাপটো আহিবৰ কাৰণে আৰু ঢাকি থৈ দিয়াৰ পিছত আপোনালোকে দেখিছে কণ বিলাহীকেইটা ধুনীয়াকৈ সিজিল আৰু এইখিনি সময়তে আপোনালোকে দেখিছে পানীও কমি আহিছিল আৰু জোলটো কিমান ৰাখোঁ বুলি ভাবে সেই অনুপাতে আপোনালোকে থ'ব পাৰে আৰু যি এটা পিঁয়াজ কাটি লৈছিলোঁ তাৰে অলপ থৈ দিছিলোঁ এতিয়া দি দিলোঁ এনেধৰণে যদি পিঁয়াজকণ দিয়া হয় তেতিয়াহ'লে মাছৰ মিঠা সোৱাদ এখন পাব আৰু বিলাহীকেইটা দেখিবলৈ ধুনীয়া হ'বৰ কাৰণে মই কেইটামান পিছৰ কাৰণে থৈ দিছিলোঁ আৰু সেইকেইটাও এতিয়া দি দিলোঁ তাৰপিছত এইখিনি অলপ সময়ৰ কাৰণে ঢাকোন লগাই থৈ দিছিলোঁ এতিয়া ঢাকোন খোলাৰ পিছত আপোনালোকে দেখিছে আফুগুটিৰ সুন্দৰ ৰং এটা আহিল আৰু বিলাহীও সিজিল মাছ কিটুকুৰা ধুনীয়াকৈ ফুলি আহিছে আপোনালোকে নিশ্চয় মন কৰিছে আৰু ইয়াৰ কোনো সঠিক জোখ বা অনুপাত আমি ক'ব নোৱাৰোঁ বস্তু পৰিমাণখিনি আপোনালোকক মই কৈ দিছোঁ আৰু সিজোৱাটো সম্পূৰ্ণ নিজৰ গেছৰ ওপৰত কথা কিমান সময় লাগিব আপোনালোকে সিজিলে নিজেই গম পাব আৰু এটা সিদ্ধ বা বইলৰ ভাৱ আহিবৰ কাৰণে তাত মই কেঁচা মিঠাতেল চাহ চামুচখনেৰে আধা চামুচমান কেৱল দি দিলোঁ আৰু এতিয়া দেখিছে পানী শুকাই আহিল ৰংটো আৰু অলপ পিছত বহুত ধুনীয়াকৈ আহিব ধনিয়া পাত অলপ কাটি দিলোঁ তাৰপিছত এইখিনি গেছটো অফ কৰি দিলোঁ মাছৰ টুকুৰাটোলৈ আপোনালোকে মন কৰক আৰু যিখিনি আমি আফুগুটি দিছিলোঁ তাৰ কাৰীখনৰ ৰংটো চাওক আফুগুটি দি বনোৱা মাছৰ ব্যঞ্জনখন আপোনালোকে নিশ্চয় কেনে দেখিলে বাৰু নিশ্চয় ভালেই দেখিছে বুলি মোৰ অনুমান হৈছে কাৰণ ইয়াৰ যিটো টেক্সচাৰ আৰু ইয়াৰ সোৱাদ পোৱাৰ লগতে আফুগুটি আমাৰ শৰীৰৰ কাৰণে বহুত উপকাৰী যিসকলে আফুগুটি এতিয়ালৈকে খোৱা নাই আপোনালোকে খাব আঙুলি মূৰত লেখিব নোৱাৰাকৈ ইয়াৰ গুণাগুণ আছে মই নিশ্চয় আপোনালোকলৈ আফুগুটি পেকেটৰ সৈতে আৰু আফুগুটি কি কাৰণেনো আমাৰ শৰীৰত দৰকাৰ গোটেইখিনি কথা কম আপোনালোকে যেতিয়া জানিব বহুতেই ভাল পাব আজি যদি ব্যঞ্জনবিধ আপোনালোকে ভাল পালে তেন্তে লাইক কৰিব কমেণ্ট কৰিব লগতে যদি ভাল পায় অতিকৈ তেন্তে শ্বেয়াৰ কৰিব পাৰে আৰু যিসকল নতুন ভিউৱাৰ্ছে প্ৰথমবাৰৰ বাবে মোৰ চেনেলটো চাইছে তেওঁলোকে ছাবস্ক্ৰাইব কৰাৰ লগতে কাষত যিটো বেল আইকন আছে সেইটো টিপি দিলে মোৰ যিবিলাক নতুন ভিডিঅ' আহিবলগীয়া থাকে সেইবিলাকৰ সম্ভেদ আগতীয়াকৈ পাব যিহেতু বিহু আহি আছে আৰু বিহু সময়ত আমি বিভিন্ন ৰেচিপি বনাব লাগিব নহয়নে আজি ৰেচিপি নিশ্চয় ভালেই পাইছে ধন্যবাদ।